নমস্কাৰ গাঁওসমূহ জিলা খবৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা প্ৰথমতে আছে এটা ব্ৰেকিং নিউজ জুনমণি ৰাভাৰ মৃত্যু তদন্তৰ নতুন পাক অসম আৰক্ষী ছয় আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত চিবিআই পৰামৰ্শমৰ্মে অসম আৰক্ষীৰ বিভাগীয় তদন্ত কৰ্তব্যত গাফিলতি আৰু তথ্য প্ৰমাণ নষ্টৰ অভিযোগ উত্থাপন হৈছে দুই গৃহৰক্ষী জোৱানক চাকৰিৰ পৰা কৰা হৈছে বৰখাস্ত চন্দ্ৰ বৰা আৰু আনাৰুল ইছলামক বৰখাস্ত কৰা হৈছে চিবিআই পৰামৰ্শমতে ব্যৱস্থা গ্ৰহণ অসম আৰক্ষীৰ চাৰি আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত আৰম্ভ বিগত বৰ্ষৰ 16 মে'ত মৃত্যু হৈছিল জুনমণি ৰাভাৰ জখলাপথাত নিশা পথ দুৰ্ঘটনাত মৃত্যু হৈছিল জুনমণি ৰাভাৰ এখন ট্ৰাকেৰে জুনমণি ৰাভাৰ বাহনৰ মুখামুখি সংঘৰ্ষত মৃত্যু হৈছিল জুনমণিৰ পৰিকল্পিত হত্যাকাণ্ডৰ অভিযোগত প্ৰথমে চি আই ডিৰ পিছত চি বি আই কৰিছিল তদন্ত সুদীৰ্ঘ দিন তদন্ত কৰাৰ পিছত দুৰ্ঘটনাতে জুনমণিৰ মৃত্যু হৈছিল বুলি প্ৰমাণ হৈছিল যদিও ৰহস্যজনকভাৱে পুনৰ নতুন পাক ল'লে এতিয়া তদন্তই চি বি আইৰ নিৰ্দেশত কৰ্তব্যত গাফিলতি আৰু তথ্য প্ৰমাণ নষ্টৰ অভিযোগত ছয় আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে জুনমণি ৰাভাৰ মৃত্যুৰ তদন্তৰ এতিয়া নতুন পোক নতুন পাক দেখিবলৈ পোৱা গৈছে অসম আৰক্ষীৰ ছয় আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত চি বি আই পৰামৰ্শৰ মৰ্মে অসম আৰক্ষীয়ে বিভাগীয় তদন্ত কৰিছে কৰ্তব্যত গাফিলতি আৰু তথ্য প্ৰমাণ নষ্টৰ অভিযোগ উত্থাপন হৈছে দুগৰাকী গৃহৰক্ষী জোৱানক চাকৰিৰ পৰা ইতিমধ্যে বৰ্খাস্ত কৰা হৈছে চন্দ্ৰ বৰা আৰু আনাৰুল ইছলামক বৰ্খাস্ত কৰিছে চি বি আইৰ পৰামৰ্শমতে ব্যৱস্থা গ্ৰহণ কৰিছে অসম আৰক্ষীয়ে চাৰি আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত আৰম্ভ হৈছে বিগত বৰ্ষৰ 16 মে'ত মৃত্যু হৈছিল এছ আই জুনমণি ৰাভাৰ আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাসৰ সৈতে দীপাংকৰ আপোনাৰ পৰা সবিশেষ তথ্য জানিব বিচাৰিছোঁ শেহতীয়া খবৰ চাওক প্ৰিয়ংকা একক্ৰমে এন্ধাৰৰ মাজত লুকাই থকা এই জুনমণি ৰাভাৰ মৃত্যুকাণ্ড বা যিটো মৃত্যু ৰহস্যৰ তাৰ এটা নতুন খবৰ আহিছে এই মুহূৰ্তত আৰু যদি চোৱা যায় তেতিয়াহ'লে 16 মাহ 16 মাহ পিছত এই এটা ডাঙৰ খবৰ যে আহিছে অসম আৰক্ষীৰ ভিতৰচৰাত এক প্ৰকাৰ হাহাকাৰ পৰিৱেশ সৃষ্টি কৰিছে কাৰণ জুনমণি ৰাভাৰ মৃত্যু আৰু তাৰ পিছত কিদৰে আৰক্ষীয়ে তদন্ত কৰিছিল গোটেই ঘটনা এই মুহূৰ্তত জল জল পট পট হৈ পোহৰলৈ আহিছে আৰু কিছু আপডেট আহিছে ইতিমধ্যে আমাৰ নগাঁৱৰ জ্যেষ্ঠ সাংবাদিক নীলকল বৰাই কিছু আপডেট জনাইছে যে প্ৰায় এই আৰক্ষীৰ সংখ্যা ক্ৰমে বৃদ্ধি পাইছে অৰ্থাৎ প্ৰায় 9গৰাকীকৈ আৰক্ষীৰ বিৰুদ্ধে গোটেই বিভাগীয় তদন্তৰ এক প্ৰকাৰ আশ্বাস বা নিৰ্দেশ প্ৰদান কৰিছে চি বি আইৰ তৰফৰ পৰা আৰু তদন্তকাৰী সংস্থাটোৱে যোৱা যদি চাওঁ আমি প্ৰায় 7টা মাহ ধৰি জুনমণি ৰাভাৰ এই গোটেই গোচৰটোৰ সন্দৰ্ভত তেওঁলোক ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিছিল বাৰম্বাৰ তেওঁলোকে স্পটলৈ বিভিন্ন ধৰণে পুংখানুপুংখ তথ্য তেওঁলোকে পৰিভ্ৰমণ কৰা পৰিলক্ষিত হৈছিল আৰু আজি এই মুহূৰ্তত কওঁ যে অ চি পৱন কলিতা জখলাবন্ধা আৰক্ষী তেওঁগৰাকীৰ বিৰুদ্ধে অভিযোগ পোহৰলৈ আহিছে হৈবৰ থানাৰ যিগৰাকী আই চি আভাজ্যোতি ৰাভা নগাঁৱৰ টি এছ আই উৎপলজ্যোতি বৈশ্য জখলাবন্ধাৰ এছ আই জাকাৰিয়া চৌধুৰী মৰিকলং আৰক্ষী চকীৰ এছ আই মনোজ বৰুৱা ইউ বি কনিষ্টবল ৰেব বনিয়া আৰু মজিবুৰ ৰহমানৰ বিৰুদ্ধে এই গোটেই ভয়ংকৰ অভিযোগ এই মুহূৰ্তত উত্থাপন হৈছে গোটেই তদন্ত প্ৰক্ৰিয়াত তেওঁলোকে ওলোটা পাক ফালে লৈ অহাৰ এটা অভিযোগ উত্থাপন হৈছিল আৰু তাৰ পিছত যদি চাই তেতিয়াহ'লে তথ্য প্ৰমাণ নষ্টৰো এটা অভিযোগ এই মুহূৰ্তত এ চি বি আই পোহৰলৈ আনিছে আমি ফোনযোগে সংযুক্ত হৈছো নীলোৎপল বৰাৰ সৈতে নীলোৎপল আপোনাৰ ওচৰলৈ আহিছো নিশ্চয় প্ৰিয়ংকা পুনৰ প্ৰসংগলৈ আহি পৰিছে জুনমণি ৰাভাৰ যি ৰহস্যজনক মৃত্যুকাণ্ড আৰু আমি ইতিমধ্যে জনাইছো যে পুনৰ যি 7গৰাকী আৰক্ষীৰ বিৰুদ্ধে নগাঁৱত সেই সময়ত কৰ্মৰত 7গৰাকী আৰক্ষী বিষয়া আৰু 2গৰাকী যিহেতু আমি গৃহৰক্ষী জোৱানক ইতিমধ্যে তেওঁলোকক চাকৰিৰ পৰা অব্যাহতি দিয়া হৈছে ইয়াৰ বাবে ইয়াৰ বাহিৰেও সেই সময়ৰ যি জখলাবন্ধাৰ অচি আছিলে পৱন কলিতা বৰ্তমান তেওঁ পৰিদৰ্শক হিচাপে অন্য জিলাত কৰ্মৰত হৈ আছে হৈবগা সেই সময়ৰ যিগৰাকী আই চি আছিলে বৰ্তমান তেওঁ আন ঠাইত চাব ইঞ্চপেক্টৰ হিচাপে কৰ্মৰত আছে আভাজ্যোতি ৰাভা নগাঁৱৰ বৰ্তমানৰ টি এছ আই উৎপল বৈশ্য জখলাবন্ধাৰ সেই সময়ৰ এছ আই জাকাৰিয়া চৌধুৰী মৰিকলঙৰ সেই সময়ৰ এছ আই প্ৰবেচনাৰী মনোজ বৰুৱা কনিষ্টবল ৰেব বৰুৱা আৰু মজিবুৰ ৰহমানৰ বিৰুদ্ধে বিভাগীয় তদন্ত দিয়া হৈছে আৰু চি বি আই স্পষ্টভাৱে কৈছে যে অসম আৰক্ষীক যি নিৰ্দেশ দিছে এওঁলোকৰ বিৰুদ্ধে যি ডিপাৰ্টমেণ্টেল যি ইনকোৱাৰী কৰিবলৈ দিছে অৰ্থাৎ যি বিভাগীয় যি তেওঁলোকৰ বিৰুদ্ধে তদন্ত কৰিবলৈ দিছে তাত যদি তেওঁলোক দোষী সাব্যস্ত হয় তেনেহ'লে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিয়া হৈছে গতিকে এটা কথা ক'ব লাগিব যে জুনমণি ৰাভাৰ যি মৃত্যুৰ সময়ত সমগ্ৰ অসমতে ব্যাপক হৈচৈ হৈছিলে বা এই কথাক লৈ ব্যাপক চৰ্চা হৈছিলে কিন্তু ক্ৰমাৎ দেখিবলৈ পোৱা গ'ল যে জুনমণি ৰাভাৰ মৃত্যুৰ যি ৰহস্যৰ বিষয় বাতৰিটো বৰ্তমান তল পৰিছে বা কোনো ধৰণৰ গুৰুত্ব নাইকিয়া হৈছে কিন্তু সেই সময়তে পুনৰ যি এই ধৰণৰ কথা বতৰাসমূহ পোহৰলৈ আহিছে পুনৰ যি এইকেইগৰাকী আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্তৰ নিৰ্দেশ দিছে এই কথা বতৰাসমূহে কিন্তু এটা কথা প্ৰমাণ কৰিছে যে চি বি আইয়ে কিন্তু এতিয়াও সেই বিষয়টোত তদন্ত কৰি আছে এতিয়াও সেই বিষয়টোক লৈ বৰ্তমানেও কিন্তু তদন্ত চলি আছে আৰু হয়তো ইয়াৰ পিছত আৰক্ষীৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পৰ্যায়ৰ আৰক্ষীৰ 2গৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক কৰ্মৰত হৈ আছিলে আৰু 1গৰাকী আৰক্ষী অধীক্ষক
তেওঁলোককো তদন্তৰ আওতালৈ অনা হ'ব। এইটো এটা ডাঙৰ খবৰ। অসম আৰক্ষীৰ তিনিগৰাকী শীৰ্ষ আৰক্ষী বিষয়া, তিনিগৰাকী নহয় পাঁচগৰাকী শীৰ্ষ আৰক্ষী বিষয়াৰ বিৰুদ্ধেও বিভাগীয় তদন্ত কৰাৰ হয়তো নিৰ্দেশ আহিব পাৰে, তেনেকুৱা এক খবৰ চি বি আই হাতত আমাৰ হাতত আহি পৰিছে। গতিকে এটা কথা ক'ব লাগিব যে বৰ্তমানেও কিন্তু এই ঘটনাটোক লৈ পেলাই চি বি আয়ে যথেষ্ট তেওঁলোকে ছিৰিয়াছলি বৰ্তমান তেওঁলোকে এই বিষয়টো তদন্ত কৰি আছে আৰু অতি শীঘ্ৰে আৰক্ষীৰ আৰু বহু বিষয়া কিন্তু বিভাগীয় তদন্তৰ সন্মুখীন হ'ব পাৰে। হয় নীলোৎপল, পুনৰ দীপাংকৰ আপোনাৰ ওচৰলৈ আহিছোঁ। ইতিমধ্যে যিদৰে নীলোৎপল বৰাই উল্লেখ কৰিছে যে ইতিমধ্যে ছয় আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত আৰম্ভ কৰিছে আৰু হয়তো আৰক্ষীৰ শীৰ্ষ বিষয়া হয়তো জড়িত থাকিব পাৰে। ইতিমধ্যে আৰু ছজন আৰক্ষীৰ শীৰ্ষ বিষয়াৰ কথা কোৱা হৈছে, হয়তো আৰু জড়িত হ'ব পাৰে। গোটেই জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনাটোৰ পিছতে অসমত এক প্ৰকাৰ হাহাকাৰ পৰিৱেশ সৃষ্টি হৈছিলে যে কিদৰে অসম আৰক্ষীয়ে গোটেই ঘটনাটো এক প্ৰকাৰ হয়তো লুকাবলৈ বিচাৰিছিল নেকি বা গোটেই ঘটনাটোক স্বাভাৱিক মৃত্যুৰ আখ্যা দিব বিচাৰিছিল নেকি, এই ধৰণৰ প্ৰশ্ন কিন্তু সততে বিভিন্ন মাধ্যমত সম্প্ৰচাৰ হৈ আছিল বা তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আছিল। কিন্তু আজি যদি চাওঁ তেতিয়াহ'লে চি বি আইৰ ফালৰ পৰা কোৱা হৈছে যে এখন অসম আৰক্ষীলৈ পত্ৰ লিখিছে, পত্ৰত তেওঁলোকে স্পষ্টভাৱে কৈছে যে গোটেই জুনমণি ৰাভাৰ মৃত্যুৰ কাণ্ডটোক লৈ অসম আৰক্ষীৰ যিসমূহ আৰক্ষী পৰ্যায়ৰ বিষয়া আছিল তেওঁলোকে তদন্তত গাফিলতি কৰিছিল, অৰ্থাৎ তেওঁলোকক পুনৰবাৰ বিভাগীয় তদন্তৰ আওতালৈ অনাৰ বাবে এক দাবী উত্থাপন কৰিছে। আৰু যদি শেহতীয়াকৈ আমি প্ৰতিক্ৰিয়া চাওঁ তেতিয়াহ'লে দুজনকৈ হোমগাৰ্ডক এই মুহূৰ্তত বৰ্খাস্ত কৰা হৈছে, অৰ্থাৎ কেৱল গৃহৰক্ষী জোৱানক নিলম্বন কৰি বা বৰ্খাস্ত কৰি দায়িত্ব সামৰিব নেকি অসম আৰক্ষী, এই ধৰণৰ এই মুহূৰ্তত প্ৰশ্ন আহিছে। যিটো আমি খবৰ লাভ কৰিছো চন্দ্ৰ বৰা আৰু আনাৰুল ইছলাম নামৰ দুজনকৈ লোকক এই মুহূৰ্তত বৰ্খাস্ত কৰা হৈছে, কিন্তু বাকী শীৰ্ষ হয়। দীপাংকৰ, আপোনাক ধন্যবাদ জনাইছোঁ। আমি নীলোৎপল বৰাৰ সৈতে সংযোগ হৈছোঁ, পুনৰ নগাঁৱৰ সাংবাদিক নীলোৎপল আপোনাৰ ওচৰলৈ আহিছোঁ। ইতিমধ্যে প্ৰমাণ নষ্ট কৰাৰ বহু তথ্য পোৱা গৈছে বা এই সন্দৰ্ভত পুনৰ তদন্ত অব্যাহত ৰাখি ইতিমধ্যে কেইবাগৰাকীও আৰক্ষী বিষয়াক বৰ্খাস্ত কৰা হৈছে বা ইতিমধ্যে অভিযোগত বিভাগীয় তদন্ত আৰম্ভ কৰিছে আৰক্ষী এই ছয়গৰাকী বিষয়াৰ বিৰুদ্ধে। আৰু আপুনি যিদৰে উল্লেখ কৰিছে আৰু হয়তো শীৰ্ষ আৰক্ষী বিষয়া এই ক্ষেত্ৰত জড়িত হ'ব পাৰে বুলি বা তেনেকুৱা ধৰণৰ কিবা তথ্য পোহৰলৈ আহিব পাৰে, এই সন্দৰ্ভত আপুনি উল্লেখ কৰিছে কোন কোন হ'ব পাৰে, সেই মুহূৰ্তত কোনে কোনে কৰ্তব্য পালন কৰি আছিলে বা কোনে কোনে চাই আছিলে, ইতিমধ্যে এই সন্দৰ্ভত কিবা পোহৰলৈ আহিছে নেকি? নিশ্চয় প্ৰিয়ংকা, এটা কথা ক'ব লাগিব যে সেই সময়ৰ নগাঁৱৰ যিগৰাকী আৰক্ষী অধীক্ষক আছিলে লীনা দলে, নগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ যি ৰূপজ্যোতি কলিতা, নগাঁৱৰ সেই সময়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সদৰ ত্ৰিদীপ কুম্বাং, লখিমপুৰৰ আৰক্ষী অধীক্ষক, লখিমপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষক, এইসকলৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ হৈছিলে আৰু আজি এইকেইগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে বিভাগীয় তদন্তৰ নিৰ্দেশ দিয়া হৈছে। কিন্তু তেওঁলোকে সদায় শীৰ্ষ মহলৰ নিৰ্দেশে তেওঁলোকে পালন কৰিবলৈ বাধ্য, গতিকে তেওঁলোকক কোনে নিৰ্দেশ দিছিলে, তেওঁলোকে কিহৰ বাবে, যদি তেওঁলোক সঁচাকৈ তেওঁলোকে তদন্তত গাফিলতি কৰিছিলে তেওঁলোকে কাৰ নিৰ্দেশত কৰিছিলে, এই বিষয়সমূহো তেওঁলোকে পৰ্যালোচনা চি বি আই নিশ্চয় কৰিছে। আৰু আমাৰ হাতত যি খবৰ আছে, আমি আজিৰ পৰা প্ৰায় ছমাহ আগতে আমি এটা কথা বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে আৰক্ষীৰ কেইবাগৰাকী শীৰ্ষ বিষয়াৰ বিৰুদ্ধে বিভাগীয় তদন্তৰ নিৰ্দেশ দিব পাৰে চি বি আই, কাৰণ নকল খুনৰ নেক্সাছৰ সৈতে কেইবাগৰাকী আৰক্ষী শীৰ্ষ বিষয়া জড়িত থকাৰ প্ৰমাণ চি বি আই পাইছে। গতিকে এতিয়া যিহেতু এইগৰাকী আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্তৰ নিৰ্দেশ দিছে, ইয়াৰ পিছৰ পৰ্যায়তে যে আৰক্ষীৰ যিগৰাকী শীৰ্ষ আৰক্ষী বিষয়া আছে তেওঁলোকৰ বিৰুদ্ধে যে নিৰ্দেশ আহিব সেয়া নিশ্চিত, আৰু যদি সেয়া নাহে তেনেহ'লে কিন্তু আন এটা কথা পোহৰলৈ আহিব যে আৰক্ষীৰ এইসকল বিষয় শীৰ্ষ বিষয়া আৰক্ষী বিষয়াক সুৰক্ষা দিবলৈ এই কেইগৰাকী যি তলৰ পৰ্যায়ৰ যিগৰাকী আৰক্ষী বিষয়া তেওঁলোকক হয়তো বলিৰ পাঠা খজোৱা হ'ব পাৰে। গতিকে এই বিষয়সমূহ কিন্তু ৰাইজে নজৰ ৰাখিছে, গতিকে শীৰ্ষ আৰক্ষী বিষয়াসকলৰ ওপৰত কি ব্যৱস্থা গ্ৰহণ কৰে বা চি বি আই শীৰ্ষ আৰক্ষী বিষয়াসকলে সৈতে এইসকল আৰক্ষী বিষয়াৰ কি যোগাযোগ আছিলে, নকল খুন আৰু জালনটৰ নেক্সাছৰ সৈতে সেই সময়ৰ শীৰ্ষ এই দুখন জিলাৰ আৰক্ষী বিষয়াসকলৰ কি আছিলে, নেক্সাছ আছিলে বা কি যোগাযোগ আছিলে, এই সকলো বিষয়ে তদন্ত কৰিছিলে আৰু সেই সকলো বিষয়ৰ ওপৰত ৰিপৰ্টো প্ৰদান কৰিছিলে। গতিকে অসম আৰক্ষীৰ বৰ্তমান শীৰ্ষ মহলে এনেধৰণৰ উপ পৰিদৰ্শক বা পৰিদৰ্শকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰি পেলাই তেওঁলোকে নাম ল'ব নে শীৰ্ষ আৰক্ষী বিষয়াসকলৰ বিৰুদ্ধে তদন্ত বা ব্যৱস্থা ল'বলৈ সাহস কৰিব, সেয়া ৰাইজে দৃষ্টি ৰাখিছে, সেয়া সকলোৱে দৃষ্টি ৰাখিছে। গতিকে এটা কথা নিশ্চিত যে অতি শীঘ্ৰেই শীৰ্ষ আৰক্ষী বিষয়াৰ বিৰুদ্ধেও কিন্তু কেইবাগৰাকী আৰক্ষী অধীক্ষক, অতিৰিক্ত আৰক্ষী অধীক্ষক পৰ্যায়ৰ বিষয়াৰ বিৰুদ্ধেও যে শীঘ্ৰে বিভাগীয় তদন্তৰ নিৰ্দেশ আহিব সেয়া নিশ্চিত হৈ পৰিছে আৰু শীঘ্ৰে হয়তো সেই বাতৰি পোহৰলৈ আহিব। প্ৰিয়ংকা, হয়, ইতিমধ্যে আপুনি উল্লেখ কৰিছে তথ্য প্ৰমাণ নষ্টৰ অভিযোগত এই ছয় আৰক্ষীৰ বিৰুদ্ধে ইতিমধ্যে বিভাগীয় তদন্ত কৰি থকা হৈছে, ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে আৰু এই ছয়গৰাকী আৰক্ষীৰ বিৰুদ্ধে কৰি আছে, ইতিমধ্যে তেওঁলোকৰ যিহেতু তেওঁলোককো জেৰা অব্যাহত ৰাখিছে বা সোধা পোছা তেওঁলোকৰ ওপৰত কৰি থকা হৈছে, তেওঁলোকে কিবা প্ৰকাশ কৰিছে নেকি, কেনেকুৱা ধৰণৰ প্ৰমাণ তথ্য কি আছিলে? প্ৰিয়ংকা, নতুনকৈ কোনো আৰক্ষী বিষয়াক বৰ্তমান জেৰা কৰা হোৱা নাই, পূৰ্বে যেতিয়া তেওঁলোকৰ যেতিয়া চি বি আই দলটো আহিছিলে এইকেইগৰাকী আৰক্ষী বিষয়াক সাক্ষ্য গ্ৰহণ কৰিছিলে, তেওঁলোকক
জেৰা কৰিছিল তেতিয়া তাৰ পিছত CBIয়ে বৰ্তমান সেই বিষয়টো সন্দৰ্ভত বিভাগীয় তদন্ত কৰিব লাগে বুলি অসম আৰক্ষী জনাইছে এতিয়া অসম আৰক্ষী পৰৱৰ্তী সময়ত তেওঁলোকে কি তথ্য প্ৰমাণ নষ্ট কৰিছিলে বা সেই অভিযোগ সত্য হয় নে নহয় এই বিষয়সমূহ আৰক্ষীয়ে তদন্ত কৰিব তাৰ পিছত সকলো কথা পোহৰলৈ আহিব কিন্তু মই পুনৰ কৈছো আমি পুনৰ এটা কথা ক'ব লাগিব যে আৰক্ষীৰ শীৰ্ষ মহলৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰি তলৰ পৰ্যায়ৰ উপ পৰিদৰ্শক পৰিদৰ্শক বা কনিষ্টবলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিলে কিন্তু বিষয়টোৰ সকলো কথা ওলাই নপৰে কাৰণ এই যি নকল খুন বা জালনোটৰ যি নেক্সাচ সেই সময়ত সকলোৱে জানে যে ইয়াত যেতিয়া লখিমপুৰ নগাঁৱত দিয়া জুনমণি ৰাভাৰ মৃত্যুৰ পিছতে নকল খুন আৰু জালনোটৰ বিৰুদ্ধে যে অভিযান আৰম্ভ হৈছিলে লখিমপুৰত আনন্দ মিশ্ৰ আৰু নগাঁৱত নৱদ্বীপ মহন্ত আহি পেলাই যেতিয়া অভিযান চলাই বহু লোকক গ্ৰেপ্তাৰ কৰিছিলে তাৰ পূৰ্বে যে আৰক্ষী শুই আছিলে সেই বিষয়সমূহৰ লগত যে আৰক্ষীৰ শীৰ্ষ মহল জড়িত হৈ আছিলে সেয়া প্ৰমাণ হৈছিলে গতিকে সেই বিষয়সমূহত চৰকাৰ বা আৰক্ষীৰ শীৰ্ষ মহলে বা অসম আৰক্ষী সঞ্চালক প্ৰধানে কি ব্যৱস্থা গ্ৰহণ কৰিলে সেয়াও বৰ্তমানে কোনো দেখা নাই গতিকে এইকেইগৰাকী উপ পৰিদৰ্শক পৰিদৰ্শকক কেনেকুৱা ধৰণৰ যি আৰক্ষী বিষয়াক তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰি বিভাগীয় তদন্তৰ নিৰ্দেশ দিয়ে দায়িত্ব সামৰিলে হয়তো কোনেও সন্তুষ্ট নহব গতিকে শীৰ্ষ আৰক্ষী বিষয়াৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু ৰাইজে উৎকণ্ঠাৰে বাট চাইছে প্ৰিয়ংকা হয় আপুনি লাইনতে থাকক নিজপুৰ আপোনাৰ ওচৰলৈ আমি পুনৰ আহিম আমি এইবাৰ পোনপটীয়াকৈ সংযুক্ত হৈছোঁ দীপাংকৰৰ সৈতে দীপাংকৰ প্ৰিয়ংকা চাওক যিটো ঘটনা আজি মুহূৰ্তত প্ৰকাশ পাইছে এই ঘটনাই কিন্তু প্ৰতিজন অসমবাসীকে কিন্তু পুনৰবাৰ সেই জুনমণি ৰাভাৰ বিষয়টোক লৈ এক প্ৰকাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব কাৰণ আমি শেহতীয়াকৈ লক্ষ্য কৰিছিলোঁ যে কিদৰে বঙালমালাৰ লিংক থকা এই গোটেই ঘটনাটোক লৈ এটা স্বাভাৱিক মৃত্যুলৈ ৰূপান্তৰ কৰিব বিচৰা অসম আৰক্ষীৰ কিন্তু এখন ছবি প্ৰকৃত ছবি এই মুহূৰ্তত প্ৰকাশ পাইছে পুনৰবাৰ কৈছোঁ যে এই মুহূৰ্তলৈকে সাতগৰাকীকৈ আৰক্ষী বিষয়াৰ বিৰুদ্ধে এইবাৰ CBIয়ে হস্তক্ষেপ বিচাৰিছে অৰ্থাৎ তেওঁলোকক তদন্তৰ আওতালৈ অনাবলৈ এক প্ৰকাৰ দাবী উত্থাপন কৰিছে আৰু এই দাবীক লৈ অসম আৰক্ষীৰ যিসমূহ বিষয়াৰ নাম এইবোৰত প্ৰকাশ পাইছে সেয়া তেওঁলোকক বিভিন্ন স্থানলৈ পুনৰবাৰ পষ্টিং কৰি দিয়া হ'ল তেওঁলোকক ট্ৰেঞ্চফাৰ কৰোৱা হ'ল কিন্তু পুনৰবাৰ তেওঁলোকক বিভাগীয় তদন্তৰ আওতালৈ অনা হ'ব যদি চাওঁ তেতিয়াহ'লে 16 মে 2023 আৰু আজি যদি চাওঁ ছেপ্টেম্বৰ মাহ পৰ্যন্ত প্ৰায় 16 মাহ হৈ গ'ল অসম আৰক্ষীৰ প্ৰায় যদি গোটেই গোচৰটোৰ প্ৰক্ৰিয়াটো চাওঁ তেতিয়াহ'লে প্ৰায় 7-8 মাহ ধৰি অসম আৰক্ষীয়ে নিজৰ হাতত ৰাখিছিল গোটেই গোচৰ প্ৰক্ৰিয়া তাৰ পাছত যদি আমি চাওঁ যে প্ৰায় আৰু 7-8 মাহ CBIৰ হাতত গোটেই গোচৰটো তদন্তৰ প্ৰক্ৰিয়াটো ইতিমধ্যে প্ৰেৰণ কৰা হৈছিল তাৰপিছত আমি লক্ষ্য কৰিছিলোঁ যে জুনমণি ৰাভাৰ গোটেই তদন্তৰ প্ৰক্ৰিয়াটোক লৈ CBIৰ কেইবাটাও আৰক্ষীৰ বিষয়াৰ দলসহ তেওঁলোকে বিভিন্ন সমস্যাত অৰ্থাৎ স্পটলৈ গৈ তেওঁলোকে বিভিন্নভাৱে অনুসন্ধান তেওঁলোকে আৰম্ভ কৰিছিল কিন্তু তাৰপিছত ক্ৰমে যদি আমি চাওঁ তেতিয়াহ'লে অসম আৰক্ষীয়ে যিদৰে এৰি থৈ যোৱা কিছুমান তদন্তৰ গাফিলতিৰ তথ্য ক্ৰমে যেন ধাৰাবাহিকভাৱে প্ৰকাশ পাবলৈ আৰম্ভ কৰিছে সেইদিনাখন আমি নিউজ কৰিছোঁ যে হয় জুনমণি ৰাভাৰ মৃত্যুৰ এবছৰ পাৰ হৈ গ'ল কিন্তু আজিও কোনো তথ্য বা কোনো আজি প্ৰকৃত সত্য ৰহস্য উদ্ভাৱন নহ'ল কিন্তু যদি আমি চাওঁ আজি 16 মাহ পিছত তেতিয়াহ'লে পুনৰ ক'ম যে জুনমণি ৰাভাৰ গোটেই তদন্ত প্ৰক্ৰিয়াত অসম আৰক্ষীৰ লেপসমূহ পুনৰবাৰ প্ৰকাশ পাইছে এইবাৰ CBIয়ে অসম আৰক্ষীক হস্তক্ষেপ অৰ্থাৎ বাধ্য কৰাইছে যে হয় সেইসকল আৰক্ষী বিষয়া সেইসকল তদন্তকাৰী বিষয়াৰ কিছু লেপছ ৰৈ গ'ল তেওঁলোকৰ তথ্য প্ৰমাণ নষ্ট কৰাৰ ক্ষেত্ৰত অথবা আপুনি যদি কয় যে বিভিন্ন ধৰণে তেওঁলোকৰ তদন্তত গাফিলতিৰ তথ্য ইমূৰত প্ৰকাশ পাইছে আৰু তেওঁলোকক পুনৰবাৰ ডিপাৰ্টমেণ্টেলি ইনকুৱাৰী কৰা তথ্য ইমূৰত প্ৰকাশ পাইছে গতিকে চাওঁ যদি তেতিয়াহ'লে জখলাবন্ধাৰ OC পৱন কলিতা হৈবৰ গাঁও থানাৰ IC আভাজ্যোতি ৰাভা নগাঁৱৰ TSI উৎপল বৈশ্য জখলাবন্ধাৰ SI জাকাৰিয়া চৌধুৰী মৰিকলং আৰক্ষী চকীৰ SI মনোজ বৰুৱা আৰু UB কনিষ্টেবল ৰেব বুনিয়া আৰু মজিবুৰ ৰহমানকো গোটেই বিষয়টোৰ তদন্তৰ আওতালৈ আনাৰ বাবে এক প্ৰকাৰ CBIয়ে দাবী উত্থাপন কৰিছে আৰু গোটেই প্ৰক্ৰিয়াটোত CBIয়ে অসম আৰক্ষীক এখন পত্ৰ লিখিছে পত্ৰ এখন প্ৰেৰণ কৰি তেওঁলোকে স্পষ্টভাৱে তেওঁলোকৰ নাম উল্লেখ কৰি গোটেই বিষয়টোক তেওঁলোকক পুনৰবাৰ ইনকুৱাৰী কৰিবলৈ এক প্ৰকাৰ দাবী উত্থাপন কৰিছে আৰু যদি চাওঁ তেতিয়াহ'লে দুজন হোমগাৰ্ডৰ বিৰুদ্ধে মূৰত নগাঁও আৰক্ষী থানাত এটা গোচৰ ৰুজু হোৱা বুলি আমি মূৰত খবৰ লাভ কৰিছোঁ আৰু যি দুগৰাকীকৈ হোমগাৰ্ডক বৰ্তমান বৰ্খাস্ত কৰা হৈছে সেই কথাই ক'ব বিচাৰিছোঁ যে কেৱল হোমগাৰ্ড পৰ্যায়ত অৰ্থাৎ গৃহৰক্ষী জোৱানৰ পৰ্যায়তে কেৱল বিষয়াক এৰি হোমগাৰ্ড পৰ্যায়ৰ লোকক কিয় তদন্তত তেওঁলোকক বৰ্খাস্ত কৰা হ'ল হয়তো নিশ্চয় ক'ৰবাত ক্লু হয়তো ক'ৰবাত তদন্তত গাফিলতি ৰৈ গৈছিল যাৰ বাবে অসম আৰক্ষীয়ে পুনৰ সেই ধৰণৰ তদন্ত প্ৰক্ৰিয়াৰ পৃষ্ঠাসমূহ লুটিয়াই তেওঁলোকে ক্ৰমে এই গোটেই ঘটনাৰ তদন্ত তেওঁলোকে আৰম্ভ কৰিছে কিন্তু পুনৰ ক'ম যে CBIক আমি যিদৰে সন্দেহৰ চকুৰে চাইছিলোঁ কৈছিলোঁ যে আমি হয় CBIৰো একো ধৰণৰ এটা ফলপ্ৰসূ এটা ৰিজাল্ট হয়তো অসমবাসীক দিবলৈ সক্ষম নহ'ল কিন্তু তাৰপিছত যদি আমি কওঁ তেতিয়াহ'লে শেহতীয়াকৈ যিটো খবৰ এই মুহূৰ্তত আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাই আছোঁ যে পুনৰবাৰ CBIয়ে মুখ খুলিছে CBIয়ে লিখিত পত্ৰ এখন অসম আৰক্ষীলৈ প্ৰেৰণ কৰিছে কৰি তেওঁলোকে স্পষ্ট ভাষাৰে কৈছে যে কেইবাগৰাকীও শীৰ্ষৰ পৰা নিম্ন পৰ্যায়ৰ হোমগাৰ্ড পৰ্যায়ৰ আৰক্ষীৰ সৈতে এই গোটেই ঘটনাটোক লৈ জুনমণি ৰাভাৰ যে মৃত্যুত ক'ৰবাত যে ৰহস্য লুকাই আছিল সেই কথা কিন্তু আজিৰ দিনটোত পুনৰবাৰ প্ৰমাণ কৰিছে প্ৰিয়ংকা হয় এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়
ইতিমধ্যে CBIৰ তদন্ত আৰম্ভ কৰিছিল আৰু সুদীৰ্ঘ দিন তদন্ত কৰাৰ পিছতে দুৰ্ঘটনা জুনমনিৰ মৃত্যু হৈছিল বুলি প্ৰমাণ হৈছিল যদিও এটা ৰহস্যজনকভাৱে পুনৰ নতুন পাক ললে তদন্তই CBIৰ নিৰ্দেশত কৰ্তব্যত গাফিলতি আৰু তথ্য প্ৰমাণ নষ্টৰ অভিযোগত ছয় আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে ধন্যবাদ জনাইছো দীপাংকৰ পুনৰজনাইছো জুনমনি ৰাভাৰ মৃত্যু তদন্তৰ নতুন পাক অসম আৰক্ষী ছয় আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত CBIৰ পৰামৰ্শ মৰ্মে অসম আৰক্ষী বিভাগীয় তদন্ত ইতিমধ্যে আৰম্ভ হৈছে কৰ্তব্যত গাফিলতি আৰু তথ্য প্ৰমাণ নষ্টৰ অভিযোগ দুই গৃহৰক্ষী জোৱানক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে চন্দ বৰা আৰু আনাৰুল ইছলামক বৰ্খাস্ত কৰা হৈছে CBIৰ পৰামৰ্শ মতে ব্যৱস্থা গ্ৰহণ অসম আৰক্ষীৰ চাৰি আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত আৰম্ভ জখলাবন্ধাৰ সেই সময়ৰ অচি পৱন কলিতাৰ বিৰুদ্ধে তদন্ত কৰা হৈছে হয়বৰগাঁৱৰ IC আভাজ্যোতি ৰাভাৰ বিৰুদ্ধে তদন্ত নগাঁৱৰ TSI উৎপল বৈশ্যৰ বিৰুদ্ধে তদন্ত ঘোষণা কৰা হৈছে মৰিকলঙৰ SI মনোজ বৰুৱাৰ বিৰুদ্ধে তদন্ত জখলাবন্ধা SI জাকাৰিয়া চৌধুৰীৰ বিৰুদ্ধে তদন্ত কনিষ্টবল ৰেব বৰুৱা মজিবুৰ ৰহমানৰ বিৰুদ্ধে তদন্ত বিগত বৰ্ষৰ 16 মে'ত মৃত্যু হৈছিল SI জুনমণি ৰাভাৰ জখলাবন্ধাত নিশা পথ দুৰ্ঘটনাত মৃত্যু হৈছিল SI জুনমণি ৰাভাৰ এখন ট্ৰাকেৰে জুনমণি ৰাভাৰ বাহনৰ মুখামুখি সংঘৰ্ষত মৃত্যু হৈছিল জুনমণিৰ পৰিকল্পিত হত্যাকাণ্ডৰ অভিযোগত প্ৰথমে CIDৰ পিছত CBIয়ে কৰিছিল তদন্ত সুদীৰ্ঘ দিন তদন্ত কৰাৰ পিছতে দুৰ্ঘটনাতে জুনমণিৰ মৃত্যু হৈছিল বুলি প্ৰমাণ হৈছিল যদিও এতিয়া ৰহস্যজনকভাৱে পুনৰ নতুন পাক ললে তদন্তই আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ কলিয়াবৰৰ সাংবাদিক দীপাকৰ দাসৰ সৈতে দীপাকৰ নিশ্চয়কৈ প্ৰিয়ংকা কিয়নো যি দুৰ্ঘটনা 2023 চনৰ 16 মে' পুৱতি নিশা সংঘটিত হৈছিল জখলামন্ধাৰ সৰুভগীয়া জুনমণি ৰাভাৰ এক ৰহস্যজনক দুৰ্ঘটনাত মৃত্যু হৈছিল তাৰপিছত দীৰ্ঘদিন ধৰি তদন্ত চলিলে প্ৰথমে CIDয়ে তাৰপিছত CBIয়ে তদন্ত চলালে সেয়া এক দুৰ্ঘটনা বুলিয়েই আচলতে প্ৰতিপন্ন কৰিলে আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা কিন্তু এতিয়া দেখা গৈছে পুনৰ এক নতুন ৰূপ লৈছে কিয়নো জখলামন্ধাৰ সেই সময়ত তদানীন্তন আৰক্ষী বিষয়া পৱন কলিতাৰ লগতে ছেকেণ্ড অফিচাৰ তথা সেই দুৰ্ঘটনাৰ আইও জাকাৰিয়া চৌধুৰী তেওঁলোকৰ বিৰুদ্ধে কিন্তু আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিছে এজনক নিলম্বন তথা এজনৰ বিৰুদ্ধে তদন্ত ঘোষণা কৰিছে বুলি আমি জানিব পাৰিছোঁ প্ৰিয়ংকা হয় ইতিমধ্যে কেইবাগৰাকীও আৰক্ষী বিষয়াৰ নাম সাঙুৰ খুৱাইছে পুনৰ তদন্তলৈ অনা কৈছে আৰু কেইবা এতিয়া তদন্ত পুনৰ তদন্তৰ নিৰ্দেশ দিয়া হৈছে নিশ্চয়কৈ যিহেতু এই ঘটনাৰ লগত বহুকেইজন আৰক্ষী বিষয়াৰ নাম সাঙুৰ খাইছিলে সেয়া হয়তো সেয়া আভাজ্যোতি ৰাভা সেই সময় হয়বৰগাঁও আৰক্ষী চকীৰ তেওঁ বিষয়া আছিল তেওঁ আভাজ্যোতি ৰাভাৰ নাম সাঙুৰ খাইছিল বা বিভিন্নজন আৰক্ষী বিষয়া যেনে এই ঘটনাৰ আয়ো জাকাৰিয়া চৌধুৰী তেওঁ প্ৰথম এই দুৰ্ঘটনাস্থলীত তেওঁ উপস্থিত হৈছিল আৰু জুনমণি ৰাভাৰ বাহন আৰু তেওঁ মৃতদেহ উদ্ধাৰ কৰিছিল আৰু তেওঁৱে প্ৰথম ভাষ্য প্ৰদান কৰিছিল আৰক্ষীক যে কিদৰে তেওঁ ক'ৰ পৰা সেই বাহনখন উদ্ধাৰ কৰিলে আৰু তাৰপিছত দীৰ্ঘদিন ধৰি তদন্ত চলিলে CBIৰ আহিল CIDৰ আহিল তদন্ত কৰিলে তাৰপিছত এয়া এক দুৰ্ঘটনা বুলি তেওঁলোকে প্ৰকাশ কৰিলে কিন্তু তাৰপিছতো দেখা গৈছে ৰহস্যজনকভাৱে এই যিকেইগৰাকী আৰক্ষী বিষয়া এই ঘটনাৰ লগত জড়িত আছিল তেওঁলোকৰ বিৰুদ্ধে কিন্তু পুনৰ তদন্ত ঘোষণা কৰা পৰিলক্ষিত হৈছে প্ৰিয়ংকা হয় তথ্য প্ৰমাণ নষ্ট কৰাৰ কথা পোহৰলৈ আহিছে যে হয়তো তথ্য প্ৰমাণ নষ্ট কৰাৰ সন্দৰ্ভত পুনৰ যিহেতু এতিয়া পুনৰ এই নতুন এটা পাক লৈছে গতিকে এই সন্দৰ্ভত তেওঁলোকে কাৰ নিৰ্দেশ এই সময়ত মানিছিলে বা কাৰ নিৰ্দেশ মতে কাম কৰিছিলে কোন শীৰ্ষ আৰক্ষী বিষয়াৰ জড়িত থাকিব পাৰে নেকি নিশ্চয়কৈ বহুকেইজন আৰক্ষী বিষয়াৰ পৰা সন্দেহৰ আঙুলি উঠিছিল কিয়নো জুনমণি ৰাভাৰ বাহন যি স্থানত থোৱা আছিল তাত জুনমণি ৰাভাৰ যিহেতু দুটাকৈ মোবাইল আছিলে কিন্তু পৰৱৰ্তী সময়ত দুৰ্ঘটনাৰ সময়ত এটা মোবাইল উদ্ধাৰ কৰিলে তেওঁ মানি পাৰ্চ বিচাৰি পোৱা নাছিলে সোণৰ চেইন পোৱা নাছিল সেয়া কিন্তু ৰহস্যজনকভাৱে প্ৰায় এমাহ দুমাহৰ পিছত পুনৰ সেই বাহনখনৰ পৰা উদ্ধাৰ কৰিছিল বা সেই ফোন কিমান দিনে ক'ত আছিলে প্ৰথম অৱস্থাত বাহনত উদ্ধাৰ কিয় হোৱা নাছিল পৰৱৰ্তী সময়ত কেনেকৈ সেই যিকেইটা হেৰুৱা ফোনকেইটা পুনৰ বাহনত উদ্ধাৰ ইয়াক লৈ কিন্তু ৰহস্যৰ সৃষ্টি হৈছিল আৰু হয়তো তেওঁলোকে সেই ফোনসমূহত থকা তথ্য প্ৰমাণ নষ্ট কৰিবলৈ হয়তো চেষ্টা কৰিছিল তাৰ বাবে হয়তো পুনৰ এই তদন্তৰ আওতালৈ অনা হৈছে এইসকল আৰক্ষী বিষয়াক দীপাকৰ নীলোৎপল দীপাংকৰ আপোনালোকে লাইনতে থাকক আপোনাৰ সৈতে আমি পুনৰ যোগাযোগ কৰিম এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আকৌ সংযুক্ত হ'ম আপোনালোকৰ সৈতে আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱা নমস্কাৰ ৰ
স্বাগতম বিরতির পাশত আমি এই মুহূর্তে আপনাদের জানাই গেছো যে জুনমণি রাভার মৃত্যু তদন্তর নতুন পাক লৈছে অসম আরক্ষী ন আরক্ষীর বিরুদ্ধে বিভাগীয় তদন্ত আরম্ভ হয়েছে সিবিআই নির্দেশত অসম আরক্ষীয়ে আরম্ভ করেছে বিভাগীয় তদন্ত কর্তব্যত গাফিলতি আর তথ্য প্রমাণ নষ্টর অভিযোগত কেবাগৰাকীও আরক্ষী বিষয়া কনিষ্টবল আর গৃহরক্ষী জওয়ানের বিরুদ্ধে তদন্ত ঘোষণা করেছে ইতিমধ্যে চাকরির বরখাস্ত করা হয়েছে চন্দ্রবরা আর আনারুল ইসলামক সিবিআই পরামর্শ মতে ব্যবস্থা গ্রহণ করেছে অসম আরক্ষীয়ে ইতিমধ্যে কেবাগৰাকীও আরক্ষী বিষয়া আর কনিষ্টবলের বিরুদ্ধে আরম্ভ করেছে তদন্ত জখলাবন্ধার সেই সময়ের ওসি পবন কলিতার বিরুদ্ধে তদন্ত আরম্ভ হয়েছে ইয়ার হয়বরগাঁওর আই সি আভাজ্যোতি রাভা নগাঁওর টি এস আই উৎপল বৈশ্য মরিকলঙর এস আই মনোজ বরুয়া আর জখলাবন্ধার এস আই জাকারিয়া চৌধুরীর বিরুদ্ধে তদন্ত আরম্ভ হয়েছে ইয়ার কনিষ্টবল রেব বরুয়া আর মজিবুর রহমানের বিরুদ্ধেও তদন্ত আরম্ভ হয়েছে উল্লেখযোগ্য যে বিগত বর্ষর ষোল মেত মৃত্যু হয়েছিল এস আই জুনমণি রাভার জখলাবন্ধাত নিশা পথ দুর্ঘটনাত মৃত্যু হয়েছিল এস আই জুনমণি রাভার এখন ট্রাকেরে জুনমণি রাভার বাহনের মুখোমুখি সংঘর্ষত মৃত্যু হয়েছিল পরিকল্পিত হত্যাকাণ্ডের অভিযোগত প্রথম সিআইডি তারপর সিবিআই তদন্ত আরম্ভ করেছিল সুদীর্ঘ দিনের তদন্ত করার পিছতে দুর্ঘটনা জুনমণির মৃত্যু হয়েছিল বলে প্রমাণও হয়েছিল যদিও রহস্যজনকভাবে নতুন পাক লৈছে এতিয়া তদন্ত সিবিআই নির্দেশত কর্তব্যত গাফিলতি তথ্য প্রমাণ নষ্টর অভিযোগত ছয় আরক্ষীর বিরুদ্ধে বিভাগীয় তদন্ত আরম্ভ করেছে আরক্ষীয়ে আমি এই মুহূর্তে পোনপটিয়াভাবে সংযুক্ত হয়েছো নীলোৎপল আছে আমার সঙ্গে আমি প্রথমে নীলোৎপল আপনার ওসরলে আছো সম্পূর্ণ ঘটনাটো একটা নতুন পাক লোলে নীলোৎপল আমার সঙ্গে দীপাঙ্করও আছে দীপাঙ্করও আছে মানে প্রথমে নীলোৎপল আপনার ওসরলে আছো নিশ্চয় নিশ্চয় পাপৰি জুনমণি ৰাভাৰ মৃত্যুৰ প্ৰায় এবছৰ পাৰ হৈ যোৱাৰ পিছত চিবিআই চাৰ্জশ্বীট দাখিল কৰাৰ ছমাহ সাত মাহ পিছত পুনৰ কিন্তু অসম আৰক্ষীৰ যি সেই সময়ৰ যি তেওঁলোকৰ তদন্তত যি হেমাহি অসম আৰক্ষীৰ যি খেলিমেলি এই সকলোবিলাক উদঙাই দেখুৱাইছে চিবিআই চিবিআইয়ে যি বৰ্তমান তিমানে বিভাগীয় তদন্তৰ নিৰ্দেশ দিছে নগাঁৱৰ সেই সময়ৰ জখলাবন্ধাৰ অ'চি বৰ্তমানৰ পৰিদৰ্শক পৱন কলিতা সেই সময়ৰ যি জখলাবন্ধা হবৰগাঁৱৰ আই চি বর্তমানে এস আই আভাজ্যোতি রাভা বা উৎপল বৈশ্য নগর টি এস আই যি মনোজ বরুয়া সেই সময় এস আই প্রবেশনারী জাকারিয়া হক চৌধুরী জাকারিয়া চৌধুরী সেই সময়ের জখলাবন্ধার এস আই কনিষ্টবল রেব বনিয়া মজিবুর রহমান এই সকলের বিরুদ্ধে বিভাগে তদন্ত নির্দেশ দিছে আর যদি তদন্ত দোষী সাব্যস্ত হয় তেনে বিরুদ্ধে শাস্তিমূলক ব্যবস্থা হব পারে কিন্তু মই এটা কথা কব লাগিব যে বিভাগীয় তদন্তর নির্দেশ এইগারী আরক্ষী বিষয়ে নহয় আটাইতকৈ ভয়ঙ্কর খবরটো হৈছে পাপৰি আমাৰ হাতত এই মুহূৰ্তত যি খবৰ আছে হয়তো অসম আৰক্ষীৰ দুগৰাকী আৰক্ষী অধীক্ষক আৰু তিনিগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষকৰ বিৰুদ্ধে বিভাগীয় তদন্তৰ নিৰ্দেশ দিব পাৰে অসম আৰক্ষীয়ে কাৰণ ইতিমধ্যে চিবিআইয়ে কিন্তু অসম আৰক্ষীৰ শীৰ্ষ মহলক ইতিমধ্যে জনাইছে যে এইকেইগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে এইকেইগৰাকী আৰক্ষী বিষয়াৰ তদন্তত হেমাহি কৰাৰ সম্ভাৱনা আছে এইকেইগৰাকী আৰক্ষী বিষয়াৰ আৰক্ষী হেমাহিৰ কথা আৰম্ভণিৰ পৰা উল্লেখ আছিল নীলোৎপল আপুনি লাইনতে থাকিব মই দীপাংকৰ ওচৰলৈ এবাৰ গৈছো দীপাংকৰ অতিকৈ ডাঙৰ খবৰ এই মুহূৰ্তত দীপাংকৰ আপোনাৰ হাতত থকা খবৰখিনি এনেকুৱা লাগিছে পাপৰি যে সত্য কেতিয়াও লুকাই নাথাকে সেয়া পোহৰলৈ আহিব আৰু তেনেধৰণৰ এটা ইংগিত বহন কৰিছে এই গোটেই কাৰবাৰটোক লৈ কাৰণ চিবিআইয়ে এখন লিখিত পত্ৰ অসম আৰক্ষীক প্ৰেৰণ কৰিছে আৰু তেওঁলোকে তাত স্পষ্টভাৱে কৈছে যে অসম আৰক্ষীৰ সাতজন এনে আৰক্ষী বিষয়াক তেওঁলোকে দৃষ্টিগোচৰ কৰাই দিছে অৰ্থাৎ তেওঁলোকৰ নাম উল্লেখ কৰি কৈছে যে তেওঁলোকে গোটেই তদন্ত প্ৰক্ৰিয়াটোত ক'ৰবাত নহয় ক'ৰবাত গাফিলতি কৰিছিল তথ্য প্ৰমাণ নষ্ট কৰিছিল যাৰ অভিযোগত তেওঁলোকক পুনৰবাৰ বিভাগীয় তদন্ত কৰিব লাগে এই ধৰণৰ দাবী এই মুহূৰ্তত চিবিআইৰ ফালৰ পৰা কৰা হৈছে কিন্তু যিটো আমাৰ হাতত এই মুহূৰ্তত খবৰ আহি পৰিছে যে ইয়াত দুগৰাকীকৈ এছ পি পৰ্যায়ৰ বিষয়া তিনিগৰাকীকৈ এডিচনেল এছ পিৰ বিষয়া এই গোটেই তদন্ত প্ৰক্ৰিয়াত তেওঁলোকৰ নাম সাঙুৰ খাব পাৰে এই মুহূৰ্তত ডাঙৰ খবৰ যিদৰে বঙালমৰাৰ লিংকৰ সৈতে জুনমণি ৰাভাক গোটেই ঘটনাটোৰ আওতালৈ অনা হ'ল সন্দেহ প্ৰকাশ কৰা হ'ল আৰু তাৰপিছত এটা স্বাভাৱিক দুৰ্ঘটনাত এই জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনাৰ তথ্য আটাইতকৈ ডাঙৰ কথাটো দীপাংকৰ মনত আছে যে প্ৰমাণ নষ্ট এই গোটেই কথাটো ইয়াত কিন্তু সন্নিৱিষ্ট হৈ আছে যে অসম আৰক্ষীয়ে সেই সময়ত প্ৰমাণ নষ্ট কৰাৰো কথা আহি পৰিছে এতিয়া চিবিআই যিখন পত্ৰ দিছে তাত সেই কথা উল্লেখ আছে চাওক আপুনি যে মনীষ কুমাৰ নামৰ সেই ট্ৰাক চালকগৰাকীক জেললৈ প্ৰেৰণ কৰিছিল নগাঁও আৰক্ষীয়ে খুব মনত আছে মাত্ৰ এটা নিশাহে নগাঁও জিলাত কাৰাগাৰত থকাৰ পিছত সেইগৰাকী পৱন কুমাৰ ক্ষমা কৰিব সেইগৰাকী মনীষ কুমাৰ অতি কৌশলগতভাৱে তেওঁ নিশাটোৰ ভিতৰত অৰ্থাৎ এটা দিন জেলত কটোৱাৰ পিছতে তেওঁ বিহাৰলৈ পলাই যাবলৈ সক্ষম হ'ল অসমৰ পৰা তাৰপিছত কিন্তু অসম আৰক্ষীয়ে সেইগৰাকী ট্ৰাক চালকক বিচাৰি উলিয়াবলৈ সক্ষম নহ'ল ডাঙৰ লেপছ আৰক্ষীৰ বাবে এই যিটো ঘটনাৰ সমগ্ৰ ঘটনাটোক লৈ ড্ৰাইভাৰজনক দোষী সাব্যস্ত কৰি
গুটে কথাখিনি যদি এটা সামৰি পেলাও তেতিয়া হলে প্ৰথম অৱস্থাৰ পৰাই জিবৰ কথা সংবাদ মাধ্যম অসমৰ ৰাইজে কৈ আহিছিলে এতিয়া যেন হিয়া সিবিআই কবলে বিচাৰিছে মই নিৰুৎপলে এই প্ৰসংগটোলৈ আপোনাৰ ওচৰলৈ যাম কিন্তু তাৰ পূৰ্বে দিবাকৰ আপোনাৰ হাতত থকা খবৰখিনি জানি লওক নিশ্চয়কৈ পাপৰি কিয়নো প্ৰথম যেতিয়া দুৰ্ঘটনা সংঘটিত হৈছিল 16 মে পুৱতি নিশা তেতিয়া জাকাৰিয়া চৌধুৰী যি জখলামুণ্ডাৰ ছেকেণ্ড অফিচাৰ তেওঁ সেই দুৰ্ঘটনাস্থলীত উপস্থিত হৈছিল আৰু জুনমণি ৰাভাৰ বাহন আৰু তেওঁৰ মৃতদেহ উদ্ধাৰ কৰিছিল আৰু পুৱা তেওঁ যি ভাষ্য দিছিল তেওঁ কিন্তু এক বিপৰীত ভাষ্য দিছিলে কিয় তেওঁ কৈছিলে যি স্থানত গাড়ী উদ্ধাৰ হৈছিল তাৰ বিপৰীত স্থানৰ পৰা আচলতে গাড়ীয়ে মানুহ তাত প্ৰত্যক্ষ কৰিছিল তেওঁ প্ৰথমতেই ভুল কথা কৈছিল আৰু তাৰপিছত যেতিয়া যি বাহনখন জখলামা থানলৈ লৈ যোৱা আছিল তাত বাহনৰ পৰা বহু সামগ্ৰী উদ্ধাৰ কৰিলে এটা মোবাইল উদ্ধাৰ কৰিছিলে জোতা চেণ্ডেল খাদ্য সামগ্ৰী উদ্ধাৰ কৰিছিল কিন্তু হেৰাই আছিলে এটা আন এটা মোবাইল কিন্তু সেই মোবাইল প্ৰায় 2-3 মাহৰ পিছত পুনৰ সেই বাহনত কিন্তু পোৱা গৈছিল এইবোৰ কথা পাই এটা কথা প্ৰমাণ হয় যেন তেওঁলোকে মোবাইলটো তেতিয়াই পাইছিল হয়তো লুকুৱাই ৰাখিছিল বা প্ৰমাণ তথ্য প্ৰমাণ নষ্ট কৰাৰ বাবে হয়তো মোবাইলটো লুকুৱাই পিছত পুনৰ সেই বাহনত তেওঁলোকে সেই মোবাইলটো এতিয়া যদি আমি চাওঁ গোটেই কথাখিনি যদি আমি যোগসূত্ৰ বিচাৰি চাওঁ এই যে মোবাইল ফোনটো দুমাহৰ পিছত CBIয়ে পাইছিলে সেই দুমাহত এই গাড়ীখন যিহেতু সেই আৰক্ষী থানাতে আছিলে আৰু বতাহ ধুমুহা বৰষুণে গাড়ীখনৰ যিটো অৱস্থা কৰিছিলে তাৰ মাজত কিন্তু মোবাইল ফোনটো ঠিকে উদ্ধাৰ হৈছিলে নীলোৎপল আকৌ আহিছোঁ আপোনাৰ ওচৰলৈ এইবোৰে হৈছে প্ৰমাণ নষ্টৰ কথাবোৰ হয়তো নিশ্চয় নিশ্চয় পাপৰি জুনমণি ৰাভাই মৃত্যুৰ পূৰ্বে এটা যি এপলৰ লেপটপ ক্ৰয় কৰিছিলে আৰু এটা আইফোন ক্ৰয় কৰিছিলে দামী সামগ্ৰী ক্ৰয় কৰিছিলে আৰু সেই যি আইফোনটো বিচাৰি পোৱা নাই বুলি কিন্তু আৰক্ষীয়ে কৈ আছিলে পৰৱৰ্তী সময়ত সেই আইফোনটো বিচাৰি পোৱা হ'ল মোবাইল বিচাৰি পোৱা হ'ল প্ৰথম অৱস্থাত কিয় বিচাৰি পোৱা নহ'ল বা প্ৰথম অৱস্থাত মোবাইলটো নাই বুলি কৈছিলে এই বিষয়সমূহ সন্দেহৰ আৱৰ্তত সোমাই পৰিছিলে জুনমণি ৰাভা মৰিকলং আৰক্ষী থানাৰ আই চি আছিলে সেই সময়ত যি লখিমপুৰৰ দুটাকৈ কুখ্যাত যি অপৰাধীয়ে মৰিকলঙত আহি পেলাই আশ্ৰয় গ্ৰহণ কৰিছিলে কিয় আশ্ৰয় গ্ৰহণ কৰিছিলে অসম আৰক্ষীয়ে কৈছিলে সেয়া আছিলে অসম আৰক্ষী নগাঁও আৰক্ষীৰ চ'ৰ্চ লীনাডলে সেই সময়ত আৰক্ষী অধীক্ষক আছিলে ৰূপজ্যোতি কলিতা অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ আছিলে যি আৰক্ষী অধীক্ষক সদৰ আছিলে অতিৰিক্ত আৰক্ষী অধীক্ষক সদৰ আছিলে ত্ৰিদীপ কুম্বাং সেই আৰক্ষী বিষয়াসকলে এইসকল যি অপৰাধীক চিনি পাইছিলে যি কালু নামৰ যিটো অপৰাধী সেইটোৱে তাক চিনি পোৱা হৈছিলে সেই এই অপৰাধীকেইটাই লখিমপুৰৰ এইকেইটা জালনোট আৰু নকল সোণ আৰু জালনোটৰ এটা সময়ৰ চৰ্দাৰ আছিলে এইসমূহ অসম আৰক্ষীয়ে নগাঁও আৰক্ষীয়ে কিহৰ বাবে চ'ৰ্চ হিচাপে ব্যৱহাৰ কৰিছিলে কিহৰ বাবে চ'ৰ্চ হিচাপে ব্যৱহাৰ কৰাৰ সুবিধা পাইছিলে জুনমণি ৰাভাই যি নগাঁও আৰক্ষী বা লখিমপুৰ আৰক্ষীৰ সৈতে জালনোট আৰু নকল সোণৰ বহু লিংক গম পাইছিল নেকি জুনমণি ৰাভাৰ এই নেক্সাছটোৰ সৈতে জড়িত হৈ থকাৰ পিছত জুনমণি ৰাভা গ্ৰেপ্তাৰ হোৱাৰ পিছত যিহেতু জুনমণি ৰাভাৰ বিৰুদ্ধে লখিমপুৰত গোচৰ ৰুজু হৈছিলে এই আৰক্ষী বিষয়াসকলৰ মুখা খোল খালেহেঁতেন নেকি এই বিষয়বিলাকৰ বাবে জুনমণি ৰাভাৰ মৃত্যু হ'ল নেকি এনেধৰণৰ বহু প্ৰশ্নৰ অৱকাশ ঘটিছিলে এনেধৰণৰ বহু প্ৰশ্নৰ সৃষ্টি হৈছিলে সামাজিক মাধ্যমত ব্যাপক চৰ্চা হৈছিলে কিন্তু তাৰ পিছত জুনমণি ৰাভাৰ যেতিয়া CBIৰ তদন্ত কৰা হ'ল জুনমণি ৰাভাৰ নীলোৎপল জুনমণি ৰাভাৰ মৃত্যুৰ পিছতে বহু কথাই উন্মোচিত হৈ পৰিছিলে এখন বেলেগ ধৰণৰ যিবোৰ লখিমপুৰত ঘটি থকা বঙালমৰা এইবোৰ গোটেই এটা এটা অধ্যায় মুকলি হৈ গৈছিলে আৰু সেই সময়ছোৱাতে সন্দেহৰ আৱৰ্ততে সোমাই পৰিছিলে আৰক্ষী কিন্তু আজিৰ তাৰিখত যেতিয়া CBIয়ে কেছ ক্লজ কৰিলে গোটেই কথাবোৰে শেষ হৈ যোৱা যেন বোধ হ'ল কিন্তু এটা ৰাইজৰ মাজত অসমৰ মানুহৰ মাজত এটা কথা থাকি গৈছিলে সদায় যে ক'ৰবাত নহয় ক'ৰবাত ৰৈ গ'ল গোটেই কথাবোৰ ৰহস্যৰ মাজতে কিন্তু এতিয়া নতুনকৈ এই পত্ৰখনে কিন্তু বহু কথাই উদঙাব যেন বোধ হৈছে দীপাংকৰ আপুনি এই সমগ্ৰ ঘটনাৰ পিছত নগাঁৱৰ যিগৰাকী এছ পিক বদলি কৰা হ'ল তাৰপিছত তেওঁৰ ঠাইত নিযুক্ত হৈছিল আনন্দ মিশ্ৰ অৰ্থাৎ আনন্দ মিশ্ৰই যিদৰে বঙালমাৰাৰ গোটেই চক্ৰটোৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছিল আৰু ঠিক একেদৰে নগাঁৱৰ এডিচনেল এছ পি ৰূপজ্যোতি কলিতাৰ ঠাইত নিযুক্ত হৈছিল নৱনীত মহন্ত অৰ্থাৎ তামোলপুৰৰ পৰা তেওঁক নগাঁৱলৈ বদলি কৰি দিয়া হ'ল তাৰপিছত আমি যদি চাওঁ তেতিয়াহ'লে নৱনীত মহন্ত আৰু আনন্দ মিশ্ৰাৰ যি অভিযানত গোটেই ভয়ংকৰ ছবিখন পোহৰলৈ আহিছিল কিদৰে বঙালমাৰাৰ পৰা গোটেই লিংকটোক লৈ যে নকল সোণ বা নকল টকাৰ বিৰুদ্ধে তেওঁলোকে অভিযান চলাই ইজনৰ পিছত আনজনকৈ অপৰাধীক তেওঁলোকে কাৰাত্ৰ কৰিবলৈ ইতিমধ্যে সক্ষম হৈছিল কিন্তু তাৰপিছত যদি আমি চাওঁ যে কিদৰে জুনমণি কেন্দ্ৰিক গোটেই ঘটনাটোক লৈ অসম আৰক্ষীৰ মাজত এই গোটেই ৰহস্য এক প্ৰকাৰ ভেদ হৈ পৰিছিল কিন্তু যিটো সাধাৰণ কেৱল দুৰ্ঘটনা জুনমণি ৰাভাৰ মৃত্যু হোৱা বুলি অসম আৰক্ষীয়ে কেছ ক্লজ কৰাৰ গোটেই ঘটনাৰ পিছত CBIয়ে যেতিয়া গোটেই ঘটনাৰ গোচৰ তেওঁলোকে হস্তান্তৰ কৰিলে তেওঁলোকে নিজৰ হাতলৈ আনিলে তাৰপিছত আমি চাওঁ যে কেইবাদিনৰ পিছত মোবাইল ফোনটো উদ্ধাৰ হ'ল কেইবাদিনৰ পিছত গোটেই ঘটনাটোক লৈ আজি যিহেতু পত্ৰখন প্ৰেৰণ কৰিছে আটাইতকৈ ডাঙৰ কথাটো হৈছে CBIয়ে যেতিয়া এইটো
ঘটনা বলে কয় গল তার পিছত সিবিআই পত্র প্রেরণ করেছে যে এই গোটাই কথাবর আরক্ষী প্রমাণ নষ্ট করেছিল এটা আরক্ষী প্রমাণ নষ্ট করার কথা আমি ইতিমধ্যে কইছো যে সকলোরে হাততে সরু সরুক বহুখিনি ক্লু আসে যদি আমি লিঙ্ক করো বহু কথাই আসে এটা সবলে গেলে সে সময়সাত বহু কেগী আরক্ষী লোককে বদলিও করা হল অন্য ঠাইলে দিয়া হল তারপরে হঠাৎ আনন্দ মিশ্রক আনি দিয়া হল এটা চমক সৃষ্টি করা বলে কব পারি আনন্দ মিশ্র নিজে তারপর গুছি গল এটা আমি প্রসঙ্গক্রমে আহ অভাজ্যোতি রাভার কথা লো যার প্রায় চর্চাত আসিল আজি তার বিরুদ্ধে তদন্ত ঘোষণা করা হয়েছে দীপাঙ্কর তারপর মানে দীপাঙ্কর ওর যাব নিশ্চয় চাওক আভাজ্যোতি রাভা সম্পত্তির তালিকাখন আমি দেখুৱাইছিলো যে কিদরে এগারী সাধারণ পর্যায়ের এস আই এ এক প্রকার দক্ষিণ কামরূপত যদি আপনি চাই বকত ঘর আসিল আর কিদরে বিলাসী জীবন যাপন উদযাপন করেছিল আর জন্মনি রাভার সঙ্গে যে ঘনিষ্ঠ তথ্য প্রকাশ পাইছিল তারপর কোর কোরপা টাকা সংগ্রহ করে নিজের অভিলাষী জীবন বা সম্পত্তির পাহাড় গড়ি সক্ষম হয়েছিল সেয়াও তথ্য প্রকাশ পাইছিল কিন্তু তারপর সেইগী আভাজ্যোতি রাভাই হোক অথবা নগাঁর এস পিরপর আপনি এস আই পর্যায়ের যদি বিষয়াসকলে চাই তাহলে নগাঁর একা অধিক পর্যায়ের আরক্ষী বিষয়াক তলর পর্যায়ের আরক্ষীক নিশাটির ভিতরতে বদলি করে দিয়া হল কিন্তু তদন্ত যে তাতে রই গেছিল দীপাঙ্কর আর যীগী কথা যীগী নাম আমি ইতিমধ্যে কয়ে আছো সেইকেগী এতিয়া তদন্তর আওতাত আহিব বা বিরুদ্ধে এটা যেহেতু প্রমাণ তথ্য প্রমাণ নষ্ট করার অভিযোগ আছে মই এবার দীপাঙ্কর আপনার ওসরলে যাম এগারী আমি মনোজ বরুয়ার কথা বারম্বার কয়ে থাকা হয়েছিল মনোজ বরুয়া কেন আছে নাকি এই গোটে কথাখিনির মাজত কিনা জানিছিল নাকি কারণ মনোজ বরুয়ার ঘনিষ্ঠ আছিল আভাজ্যোতি রাভা যার সঙ্গে শেষবারের যেটা মাতৃয়ে ফোন করেছিল জুনমণিয়ে কে মানে আভাজ্যোতি দার সঙ্গে আছো সেই আভাজ্যোতি রাভায় সোধা পোছাত কি কলে কোনো কেতিয়াও নাজানিলে আজি পুনের সেই সকল লোকের নাম আহিছে নিশ্চয়কৈ বাপৰি কিয়নো নগাঁও শীর্ষ আরক্ষী বিষয়া এই ঘটনার লগত জড়িত থাকা পূর্বরপা অভিযোগ উঠিছে কিয়নো তথ্য প্রমাণ নষ্ট করার চেষ্টাও চলাইছিল কিয়নো জুনমণি রাভার ঘরলে গৈ যিসমূহ সামগ্রী উদ্ধার করেছিল কিন্তু মাতৃপা সকল বস্তু লুকুয়ার চেষ্টা করেছিল তারপর জখলামন্দা আরক্ষীও কিছু গাফিলতি আছে যখন বাহন দুর্ঘটনা বাহন রাস্তার কাষতে পেলাই থাকে দীপাঙ্কর যেটা দুর্ঘটনা ঘটিছিল সেই সময়ত কিন্তু তাতর বাসগৃহত অভিযান চলাবলে গেছিল সেই সময়টিতে চাব গতি কথা নাজানে বলে কেন কব গতি আছে রহস্য আর সেইভাবে এই পত্র আছে উৎপল আছে আমার সঙ্গে জুনমণি রাভার বাসগৃহর সম্মুখত আছে উৎপল আপনার ওসরলে আইসো হয় চাওক পাপুরি এই যে গোটাই ঘটনা জুনমণি রাভার হল্লমে ঘটনা সংঘটিত হয়েছিল সেই সময়তে এই গোটাই ঘটনা প্রথম পর্যায়ত সি আই ডিক দিয়া হয়েছিল আর পরবর্তী পর্যায়ত সিবিআইলৈকে যেটা রাইজে দল সংগঠনে দাবি করেছিল সিবিআইলৈকে হস্তান্তরণ করেছিল আর দিল্লির পৰা লাভলী কাটারিয়া ডাঙরিয়া আইছিল আর লাভলী কাটারিয়া ডাঙরিয়া আহি উপস্থিত হয়ে তদন্ত করেছিল আর তদন্তকাল চলি থাকা সময়তে মাতৃগীর আর্থিক অসুবিধা হওয়ার গোটাই গোচর কিন্তু তদন্ত উঠাই লৈছিল আর একটা বছরের ভিতরতে যদি চা যায় একমাত্র পুত্র হেরুয়াইছিল সমান্তরালভাবে ঘরের মাতৃ ভেটি বিক্রি যাওয়ার উপক্রম হয়েছিল আর এই মুহূর্ত সেই খবর মাতৃ এতিয়ালৈকে গম পোৱা নাই যদিও আমি তেখেতর মন্তব্য লোবলে আইছিল তেখেতর ঘর বাইরতে আছো বাইরত তলা লগা আছে অতীত প্রথমতে দৃশ্য দেখাইছে যে এয়া হয়েছে জুনমণি রাভার বাসগৃহ বাইরত তলা লগা আছে মাতৃয়ে আজিকালি দিনটো আমি যে খবর লাভ করেছো সেই অনুযায়ী গোটাই দিনটো এটা নামঘরের প্রাঙ্গণতে থাকে বলে একটা খবর আছে আর আমি কিছু সময় পিছত এই নামঘরটলৈকে যাম যে স্থানত মাতৃগী আছে আর মন্তব্য লোবলে চেষ্টা করবে রওনা হোক কারণ মাতৃগী অকলশরিয়া হয়ে পড়েছে দুই সন্তানের মৃত্যু হয়েছে নামঘর এটা দিনের ভাগত নামঘরটতে থাকে আপনি যে কথা এইমাত্র জানালে গতি আপনি নিশ্চয় তালে রওনা হব মানে দীপাঙ্কর আপনার ওসরলে আহিম কারণ আমার কথাখিনি আধরুয়া হয়ে রয়েছিল যে এই যীগী কেগীর নাম পবন কলিতা বিরুদ্ধে এটা তদন্ত ঘোষণা করা হয়েছে আভাজ্যোতি রাভা বিরুদ্ধে এটা তদন্ত ঘোষণা করা হয়েছে হয়বরগাঁওর আই সি যি বহু কথাই জানে উৎপল বৈশ্য টি এস আই নগর বহু কথাই হয়তো জানে আর বিশেষভাবে এস আই মনোজ বরুয়া যার বিরুদ্ধেও এটা তদন্ত ঘোষণা করা হয়েছে এইখিনি কথাকে রাইজে বারম্বার কৈছিল এতিয়া এখন পত্র যোগে তদন্তর কথা লৈ আহিছে দীপাঙ্কর নিশ্চয়কৈ যিদিনাখন দুর্ঘটনা হয়েছিল 16 মে পুৱতি নিশা 2023 চনত সেই দুর্ঘটনার সময়তে কিন্তু আনফালে আরক্ষী নগাঁও আরক্ষী এটা দলে জুনমণি রাভার কোয়ার্টারত অভিযান চলাইছিল যিসমূহ ল্যাপটপ মোবাইল আদি তথ্য প্রমাণ ঘরটোপা সংগ্রহ করেছিল তার বিপরীতে কিন্তু পলমকৈ জখলামদাত উপস্থিত হয়েছিল সেই সময় আরক্ষী অধিক লীনা দলে কিন্তু দুর্ঘটনাস্থলীত উপস্থিত পলমকৈ হয়েছিল আর তারপর ঘনিষ্ঠ একেবারে ঘনিষ্ঠ আছিল জখলামদাত তদানীত আরক্ষী বিষয়া পবন কলিতা আর হয়তো সেই আরক্ষী বিষয়ার উচ্চ পদস্থ বিষয়ার নির্দেশ মর্মে হয়তো তথ্য প্রমাণ লুকার চেষ্টা করেছিল আর যিসমূহ বস্তু গাড়ি বাহনখনেরপা উদ্ধার করেছিল সামগ্রী মোবাইল ফোনকে আদি করে বিভিন্ন সামগ্রী কিন্তু সেয়া সঠিকভাবে প্রদর্শন বা তথ্য নজনালে রাইজক বা যা
গোচৰ চলি আছে চি আই ডি বা চি বি আই তেওঁলোকক হয়তো তেওঁলোকৰ পৰা তথ্য প্ৰমাণ লুকোৱাৰ চেষ্টা কৰিছে আৰু হয়তো সেয়া এই মুহূৰ্তত প্ৰমাণ হৈছে বা তেওঁলোকৰ বিৰুদ্ধে চি বি আই তেওঁলোকৰ বিৰুদ্ধে পত্ৰ দিছে তদন্ত কথা তেওঁলোকে কৈছে আৰক্ষীলৈ তেওঁলোকে এই পত্ৰ প্ৰেৰণ কৰিছে মই আকৌ আহিছোঁ নিৰুৎপল আপোনাৰ ওচৰলৈ আকৌ এবাৰ আহিছোঁ এই গোটেই ঘটনাবোৰ যি ধৰণে এই ঘটনাটোৰ ৰহস্যৰ মূৰ লৈছিলে সেই সময়ত সাক্ষী কোনোবা আহিছিলে কোনোবাই যেনেধৰণে এতিয়া দীপাংকৰে কোৱাৰ ধৰণে চালকগৰাকী সকলোৱে প্ৰশ্ন তুলিছিলে যে চালকগৰাকী যাৰ গাড়ীৰ সন্মুখতে এই ঘটনাটো ঘটিছিল যাৰ গাড়ীৰ সৈতে মুখামুখি সংঘৰ্ষ হৈছিল তেওঁ এই মুকলি আকাশৰ তলত ঘূৰি ফুৰিলে এদিন মাথো তেওঁ আছিলে কিমান বেছি এই গোটেই কথাখিনি পৰিকল্পিতভাৱে আছিলে বা ৰহস্যৰ মাজত আছিলে সেয়া এটা সন্দেহ প্ৰকাশ কৰা বাৰু সেয়া যিয়ে নহওক আৰক্ষীয়ে তদন্ত কৰিছিল চি আই ডিয়ে কৰিলে চি বি আই কৰিলে কেছ ক্লজ এতিয়া নতুনকৈ এখন পত্ৰ ই এটা কিন্তু নতুন মূৰ লৈছে নীলপল নিশ্চয় পাপৰি যেতিয়া জুনমণি ৰাভাৰ মৃত্যুৰ পূৰ্বে প্ৰায় বহু সময় ধৰি কাৰণ যিহেতু লখিমপুৰ আৰক্ষী অধীক্ষক সেই সময়ৰ যিগৰাকী আছিলে তেওঁ নগাঁও আৰক্ষী অধীক্ষক জনাইছিল যে জুনমণি ৰাভাৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে লখিমপুৰ সদৰ আৰক্ষী থানাত উৎকোচ লোৱাৰ আৰু তাৰপিছতে নগাঁও আৰক্ষী অধীক্ষক লীনা দলে জুনমণি ৰাভাক মাতি নিছিলে তেওঁৰ কোৱাৰ্টাৰলৈ গৈছিলে মনোজ ৰাজবংশীৰ লগত গৈছিলে লগত আভাজ্যোতি ৰাভা আছিলে সেইদিনা সেই নিশা আৰু তাৰপিছত যেতিয়া আৰক্ষী অধীক্ষকে যেতিয়া জুনমণি ৰাভাৰ ঘৰ চাৰ্জ কৰিব লাগিব বুলি কৈছিলে তাৰপিছত যেতিয়া জুনমণি ৰাভা ওলাই আহিছিলে জুনমণি ৰাভাই কিন্তু কৈছিলে মই আৰু নাথাকো অৰ্থাৎ মই সকলোৱে অপৰাধ কৰে মই কিয় বাৰে বাৰে ফুচিব লাগে তেনেধৰণৰ কথা কোৱা বুলি এটা সময়ত আৰক্ষী এটা মহলত চৰ্চা চলিছিলে আমাৰ এই খবৰসমূহ হৈছে জুনমণি ৰাভাই কৈছিল যে সকলোৱে অপৰাধৰ টকাৰ ভাগ সকলোৱে লয় কিন্তু ফুচিব লাগিব মই এয়া নহ'ব বুলি কৈছিল তেওঁ আৰু তাৰপিছত জুনমণি ৰাভা ওলাই গৈছিলে ৰহস্যজনকভাৱে গৈ পেলাই জখলাবন্ধাত মৃত্যু হৈছিলে যেতিয়া জখলাবন্ধালৈ জুনমণি ৰাভা ওলাই গৈছিলে তাৰ কিছু সময়ৰ পিছতে কিন্তু ত্ৰিদীপ কুম্বাং নগাঁও আৰক্ষী অধীক্ষক অতিৰিক্ত আৰক্ষী অধীক্ষক সদৰ আৰু লীনা দলে তেওঁলোক দুয়ো গৈ পেলাই কিন্তু জুনমণি ৰাভাৰ যিটো কোৱাৰ্টাৰ আছিলে কোৱাৰ্টাৰত গৈ পেলাই ৰেড মাৰিছিলে আৰু মাৰি পেলাই তাৰ পৰা নগদ টকা লৈ গৈছিলে লেপটপ লৈ গৈছিলে আৰু সেই বিষয়ে আনকি জুনমণি ৰাভাৰ মাতৃ সুমিত্ৰা ৰাভাই সংবাদ মাধ্যমক জনাইছিল যে নিশা এছ পি বাইদেউ আহিছিলে আমাৰ ঘৰ ৰেড মাৰিছিলে আৰু তাৰপিছত গৈ পেলাই জুনমণি ৰাভাৰ মৃত্যুৰ খবৰ আহিলে মৃত্যুৰ খবৰ অহাৰ পিছত বহু পলমকৈ গৈ উপস্থিত হ'ল সেই সময়ত পৱন কলিতা এছ আই আছিলে যি জখলাবন্ধাৰ অ চি হৈ আছিলে জাকাৰিয়া হক চৌধুৰী সেই সময়ৰ সেই কেছটোত আহিছিলে যেতিয়া এক্সিডেণ্ট হৈছিল তাৰপিছত জাকাৰিয়া চৌধুৰী আহিছিলে এছ আই ঠিক তেনেকৈ মনোজ বৰুৱা এছ আই প্ৰবেশনাৰী আছিলে তেওঁক পিছত মৰিগলং আৰক্ষী থানাৰ এছ আই দায়িত্ব দিয়া হৈছিলে আৰু তেওঁক বহুবাৰ জেৰা চলাইছিল চি বি আই আভাজ্যোতি ৰাভা জুনমণি ৰাভাৰ সৈতে খুব ভাল সম্পৰ্ক আছিলে আভাজ্যোতি ৰাভাই শেষ মুহূৰ্তলৈকে সেইদিনা যেতিয়া এছ পি বাংলৈ লৈছিল তালৈকে জুনমণি ৰাভাৰ লগত আছিলে সেই আভাজ্যোতি ৰাভাকো বাৰে বাৰে জেৰা কৰা হৈছিলে মনোজ ৰাজবংশীক নিলম্বন কৰা হৈছিলে হেডকোৱাৰ্টাৰ ক্ল'জ কৰা হৈছিলে তাৰপিছত পুনৰ মনোজ ৰাজবংশীয়ে চাকৰি ঘূৰাই পাইছে ৰূপজ্যোতি কলিতা যি এ এছ পি ক্ৰাইম আছিলে নগাঁৱৰ ৰূপজ্যোতি কলিতাৰ স্থানত পাৰ্থপ্ৰতিম শইকীয়াক লীনা দলেৰ স্থানত নৱনীত মহন্তক পৰৱৰ্তী সময়ত দায়িত্ব দিয়া হৈছিলে তেওঁলোকে কিন্তু বহু এনেধৰণৰ লিংক বিচাৰি পাইছিলে আৰু বহু যি জালনোট আৰু নকলখনৰ ব্যৱসায়িক পৰৱৰ্তীত গ্ৰেপ্তাৰ কৰিছিলে অৰ্থাৎ নগাঁৱত এইসমূহ নেক্সাছ চলি আছিল লীনা দলেৰ কাৰ্যকালত ৰূপজ্যোতি কলিতাৰ কাৰ্যকালত মনোজ ৰাজবংশীৰ কাৰ্যকালত ত্ৰিদীপ কুম্বাঙৰ কাৰ্যকালত জুনমণি ৰাভাৰ কাৰ্যকালত সেই সময়ছোৱাত কিন্তু আৰক্ষীয়ে এনেধৰণৰ অপৰাধীসমূহ বিচাৰি পোৱা নাছিলে আনকি এনেকুৱা কথা যি উত্থাপিত হৈছিলে যে লখিমপুৰৰ অপৰাধী আৰু নগাঁৱৰ অপৰাধীৰ মাজত কম্পিটিচন চলিছিলে প্ৰতিদ্বন্দ্বিতা চলিছিলে অৰ্থাৎ লখিমপুৰ আৰক্ষীয়ে ধৰা অপৰাধীক নগাঁও আৰক্ষীয়ে নধৰে সেই লখিমপুৰৰ পৰা অপৰাধী পলাহি নগাঁৱত থাকে নগাঁও আৰক্ষীয়ে ধৰা অপৰাধীক লখিমপুৰ আৰক্ষীয়ে নধৰে এই বিষয়সমূহক লৈ লখিমপুৰ আৰু নগাঁও আৰক্ষীৰ মাজত সংঘাত আছিলে কিমান এক লজ্জাজনক কথা অসম আৰক্ষী কিমান লেতেৰা পৰ্যায়লৈ গৈছিলে সেই কথা বতৰাসমূহ কিন্তু উন্মোচিত হ'ল জুনমণি ৰাভাৰ মৃত্যুৰ পিছত নিশ্চয় জুনমণি ৰাভাৰ মৃত্যুৰ পিছতে এই গোটেই কথাবোৰ উন্মোচিত হ'ল এটা নতুন অধ্যায় সকলোৱে দেখিবলৈ পালে আমি দীপাংকৰ আপোনাৰ ওচৰলৈ আকৌ এবাৰ আহিছোঁ আৰু এতিয়া শেহতীয়াকৈ এই চি বি আইৰ যিখন পত্ৰ চি বি আই যিহেতু ইয়াত গোটেইখিনি তেওঁলোকে চালে আমি আকৌ কৈছোঁ সেই গাড়ীখনত দুমাহৰ পাছত এটা মোবাইল ফোন উদ্ধাৰ হয় তেতিয়া সকলোৱে ৰহস্যৰ গুণ তেতিয়াও পাইছিলে তেতিয়াও কৈছিলে যে ইমান দিনৰ পাছত তাত এটা মোবাইল ফোন উদ্ধাৰ হ'ল তেতিয়াহ'লে আৰক্ষীয়ে কেনেকুৱা ধৰণৰ তাত তালাচী চলাইছিলে বা সেই বাহনখন কেনেকৈ চাইছিলে য'ত এটা মোবাইল বিচাৰি উলিয়াব নোৱাৰিলে এখন ৰুমাল মাথো পাইছিলে এই গোটেই কথাবোৰ ক'তো কোনো ধৰণৰ আচলতে বিশ্বাসযোগ্যতা নাছিলে আৰু এতিয়া যিখন পত্ৰ দিয়া হৈছে সেই মৰ্মে বিভাগীয় তদন্ত ঘোষণা কৰা হৈছে আমি পোনে পোনে সেই বিষয়টোৰ ওপৰত যাম যে বিভাগীয় তদন্ত এতিয়া ঘোষণা কৰা হৈছে দীপাংকৰ
সেয়াই আমি ৰাতিপুৱাৰ পৰা আমি আসাম পুলিচ হেডকোৱাৰ্টাৰৰ সৈতে যোগাযোগত আছিলোঁ। তেওঁলোকে গোটেই বিষয়টোক লৈ পাৰে ক্ৰমে তেওঁলোকে সংবাদ মাধ্যমৰ সন্মুখত তেওঁলোকে উপস্থাপন কৰিছে। কিছু কথা ৰৈ গৈছে, কিন্তু ৰৈ গ'লেও যিকেইটা নাম আমাৰ হাতত আহি পৰিছে, যি সাতগৰাকী কৈ আৰক্ষী বিষয়াৰ বিৰুদ্ধে তদন্তৰ কথা এই মুহূৰ্তত আৰম্ভ হ'ব বুলি এক প্ৰকাৰ নিৰ্দেশ ইতিমধ্যে তেওঁলোকে কথা সংবাদ মাধ্যমৰ সন্মুখত জনাইছে। কিন্তু এই মুহূৰ্তত ক'ম যে দুজনকৈ কেৱল হোমগাৰ্ডক নিলম্বন কৰা হৈছে, অৰ্থাৎ বৰ্খাস্ত আকৌ আহিম এই সন্দৰ্ভত। আমি সকলোখিনি আপডেট আমাৰ দৰ্শকক জনাই যাম, কিন্তু এইখিনি চমু বাণিজ্যিক বিৰতি লৈছোঁ।